Gauhati University UG first semester registration আৰু form fill up কৰিবলৈ এইটো ভিডিও ডেসক্ৰিপচন বক্সত এখন ওয়েবসাইটৰ লিংক দিয়া আছে হেতু লিংকত ক্লিক কৰি হেতু ওয়েবসাইটত যোৱাৰ পিছত আপোনালোকে অলপ স্ক্ৰল ডাউন কৰাৰ পিছত তাতে দেখা পাব যে লিখা আছে যে ফাৰ্স্ট সেমিষ্টাৰ ৰেজিষ্ট্ৰেচন এণ্ড ফৰ্ম ফিল আপ লিংক ক্লিক হিয়াৰ এই ক্লিক হিয়াৰ অপচনত ক্লিক কৰাৰ পিছত আপোনালোকক ডাইৰেক্ট এইটো পেজত ৰিডাইৰেক্ট কৰিব এতিয়া আপোনালোকে দেখা পাই আছে ৰেজিষ্ট্ৰেচনছ এণ্ড ফৰ্ম ফিল আপ often for TDC, BA, BSc, BCom and Vivo first semester and PG first semester 2023 batch only. First semester registration চলি আছে সো আপোনালোকে কেনেকৈ কৰিব লাগিব আপোনালোকে যে নোটিফিকেশন যে চাব বিচাৰে তেনে ক্ষেত্ৰত ইউজাৰ খিনি ইউজাৰ চাব আৰু পিজি খিনি পিজি চাব তেতিয়া আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব লাগিব যিসকলে ফাৰ্স্ট সেমিষ্টাৰ ৰেজিষ্ট্ৰেচন হয় সো তাৰ কাৰণে ৰেজিষ্ট্ৰেচন কৰাৰ কাৰণে আপোনালোকে দেখা পাই আছে টু ষ্টাৰ্ট ফাৰ্স্ট সেমিষ্টাৰ ৰেজিষ্ট্ৰেচন তো আপুনি জাস্ট এতে ক্লিক কৰিব এতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ আহিব ইনষ্ট্ৰাকচনছ তাৰ পিছত আপোনালোকে দেখা পাইছে ফাৰ্স্ট ষ্টেপ আপোনালোকে প্ৰথমে ৰেজিষ্ট্ৰেচন কৰিব লাগিব অৰ্থাৎ আপোনালোকে এটা আইডি ক্ৰিয়েট কৰিব লাগিব তাৰ পিছত আপোনালোকে সেকেন্ড ষ্টেপত আপোনালোকে লগইন কৰিব লাগিব তো যেহেতু আমি নতুন হয় একেবাৰে সো তাৰ কাৰণে আমি প্ৰথমে ৰেজিষ্ট্ৰেচন কৰিম তো ৰেজিষ্ট্ৰেচন কৰাৰ কাৰণে আপুনি দেখা পাইছে ফাৰ্স্ট ষ্টেপ ক্ৰিয়েট নিউ একাউন্ট লগইন একাউন্টস আপুনি জাস্ট ক্ৰিয়েট নিউ লগইন একাউন্ট এতে ক্লিক কৰিব এটি ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এখন ফৰ্ম ওপেন হ'ব এটা আপুনি দেখা পাই আছে ষ্টুডেন্ট একাউন্ট ক্ৰিয়েশনস পেজ তো এতে দেখা পাই আছে প্ৰথম যেটো বক্স দেখা পাই আছে এন্টাৰ ইওর ফার্স্ট নেম অর মোবাইল নাম্বার অর ইমেইল এস ইউজাৰ নেম সো এতে আপোনাৰ মোবাইল নাম্বারও দিব পাৰে বা আপোনাৰ ফার্স্ট নেমটো দিব পাৰে বা ইমেইল আইডি দিব পাৰে ওকে সো এইটো বক্সত আপোনাৰ ফার্স্ট নেমটো দিব বা মোবাইল নাম্বার দিব বা ইমেইল আইডি দিব যিকোনো এটা দিব দিয়াৰ পিছত এটা আপুনি দেখা পাই আছে এন্টাৰ ইওর ডেট অফ বাৰ্থ আপুনি এতে ক্লিক কৰিব এতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যেটো জন্মৰ তাৰিখ হয় সেই জন্মৰ তাৰিখটো আপুনি ইয়াৰ পৰা এন্টাৰ কৰিব লাগিব ওকে তো সিলেক্ট কৰি লোৱাৰ পিছত প্ৰথমে আপুনি ইয়াৰটো সিলেক্ট কৰি লব তাৰ পিছত আপোনাৰ মানটো এনেকৈ সিলেক্ট কৰি লব মানটো সিলেক্ট কৰি লোৱাৰ পিছত আপোনাৰ ডেটটো অৰ্থাৎ আপোনালোকৰ লোৱাৰ পিছত এতে আপুনি দেখা পাই আছে your login password date of birth to password এসে পাসওয়ার্ড হিসেবে ৰাখিব বিচাৰে তেনে ক্ষেত্ৰত আপোনালোকে ৰাখিব পাৰে কোনো ধৰণৰ প্ৰবলেম নাই ঠিক আছে এটা আপোনালোকে বস্তু এটা ক্যাপচাৰ কৰি লব স্ক্ৰিনশ্বট লব এইখিনি বস্তু আপোনালোকে এন্টাৰ কৰাৰ পিছত তাৰ পিছত আপুনি কি কৰিব আপুনি ক্ৰিয়েট একাউন্টত ক্লিক কৰিব তো যেতিয়া আপুনি ক্ৰিয়েট একাউন্টত ক্লিক কৰিব এটা আপুনি দেখা পাই আছে ডু ইউ ওয়ান্ট টু সাবমিট ইওর ইনফরমেশনস অৰ্থাৎ যিখিনি ইনফরমেশন আপুনি এন্টাৰ কৰিছে এইখিনি বস্তু আপোনালোকে সাবমিট বা আপোনাৰ ভুল যদি থাকে তেনে ক্ষেত্ৰত আপুনি এতিয়াও ক্যান্সেল কৰিব পাৰে তো মোৰ যেহেতু ঠিকই আছে এই কাৰণে মই কি কৰিম ওকে বাটনত ক্লিক কৰিছো তো যেতিয়া ক্লিক কৰিব এটা আপুনি দেখা পাইছে সাকসেস একাউন্ট ক্ৰিয়েট সাকসেসফুলি আৰু ইউজাৰ নেম আপোনালোকৰ আহি গৈছে আৰু পাছৱৰ্ড আপোনাৰ ডেট অফ বাৰ্থ যেটো আছিল সেই ডেট অফ বাৰ্থটো আপোনাৰ পাছৱৰ্ড হৈছে এটা আপুনি লগইন কৰিব লাগিব সো লগইন কৰাৰ কাৰণে লগইন ইওর একাউন্ট আপুনি ইয়াতে ক্লিক কৰিব এতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ইউজাৰ নেম এটা অৰ্থাৎ আপোনাৰ যদি মোবাইল নাম্বাৰ দিছিলে তেনে ক্ষেত্ৰত মোবাইল নাম্বাৰ এন্টাৰ কৰিব যদি আপুনি ইমেইল আইডি দিছিলে তেনে ক্ষেত্ৰত ইমেইল আইডি দিব আৰু যদি আপুনি ফাৰ্স্ট নেম দিছিলে তেনে ক্ষেত্ৰত আপুনি ফাৰ্স্ট নেমটো এন্টাৰ কৰিব এটা কৈ দিয়াৰ পিছত যদি আপুনি পাসওয়ার্ডটো কাস্টম পাসওয়ার্ড আপুনি বনাইছিলে অৰ্থাৎ আপুনি পাসওয়ার্ড যেটো ডেট বাৰ্থডেবল হিচাপে যেটো ডেট অফ বাৰ্থটো আহে সেই ডেট অফ বাৰ্থটো যদি আপুনি চেঞ্জ কৰি আপোনাৰ নিজৰ মতে পাসওয়ার্ড বনাইছিলে তেনে ক্ষেত্ৰত আপুনি পাসওয়ার্ডটো এন্টাৰ কৰিব এইটো বক্সত আৰু বা যদি আপুনি পাসওয়ার্ডটো চেঞ্জ কৰা নাছিলে অৰ্থাৎ তেনে ক্ষেত্ৰত আপুনি ডেট অফ বাৰ্থটো এন্টাৰ কৰিব লাগিব এনেকৈ আপুনি এন্টাৰ কৰিব লাগিব এটা আপুনি দেখা পাইছে এই ফৰমেটত আপোনালোকে এন্টাৰ কৰিব লাগিব অৰ্থাৎ আপুনি কোনো ধৰণৰ স্লেশ ব্যৱহাৰ কৰিব নোৱাৰিব ওকে তো পাসওয়ার্ড এন্টার কৰি দিয়াৰ পিছত আপুনি ক্যাপচা কোডটো বহাই দেখা যেটো ক্যাপচা কোড আপুনি দেখা পাই আছে সেম টু সেম ক্যাপচা কোড বহাই দিয়াৰ পিছত আপুনি জাস্ট লগইন বাটনটোত ক্লিক কৰিব তো যেতিয়া আপুনি লগইন বাটনটোত ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ আহিব এটা আপুনি দেখা পাই আছে ৰেজিষ্ট্ৰেচনস এক্সামিনেশনস ফৰ্ম ফিল আপ ক্লিক হিয়াৰ টু স্টাৰ্ট ইওর নিউ ৰেজিষ্ট্ৰেচনস এণ্ড ফৰ্ম ফিল আপ ওকে তো আপোনালোকে যেহেতু প্ৰথম হয় সো আপুনি কি কৰিব লাগিব এটা আপুনি ৰেজিষ্ট্ৰেচনস বা এক্সামিনেশন ফৰ্ম ফিল আপত আপুনি এতে ক্লিক কৰিব ওকে এটা যেতিয়া ক্লিক কৰিব এটা আপোনালোকে ভালেকিটা স্টেপ আছে আপোনালোকে ভালদৰে মনোযোগেৰে চাব এটা যদি আপুনি ভুল কৰে তেনে ক্ষেত্ৰত পিছত কিন্তু আপোনালোকে কেনচেল কৰিব নোৱাৰিব ফৰ দ্যাট আপোনালোকে ভালদৰে ভিডিওটো আগতে কমপ্লিটলি চাব তাৰ পিছত আপোনালোকে সাবমিট কৰিব এতিয়া আপুনি দেখা পাইছে পাৰ্সোনাল ইনফৰমেশনস তাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন ডিটেইলছ আপুনি ফিল আপ কৰিব লাগিব তাৰ পিছত নেক্সট এডুকেশনাল কোৱালিফিকেশন আপলোড কৰিব লাগিব তাৰ পিছত আপলোডছ ডকুমেন্টছ কিনে আপলোড কৰিব লাগিব তাৰ পিছত এক্সামিনেশনস পেপাৰ ডিটেইলছ তাৰ পিছত প্ৰিভিউ এণ্ড সাবমিট অৰ্থাৎ এইটো আপোনালোকে কি হৈ আছে আপোনালোকে ফৰ্ম ফিল আপ আৰু ৰেজিষ্ট্ৰেচন দুটা বস্তু একেলগে হৈ আছে ওকে তো প্ৰথমে আপুনি দেখা পাই আছে টাইটেল আপুনি টাইটেল দিব লাগিব ফাৰ্স্ট নেমটো এন্টাৰ কৰিব তাৰ পিছত আপুনি দেখা পাইছে মিডল নেম যদি আপোনাৰ মিডল নেম থাকে তেনে ক্ষেত্ৰত মিডল নেম দিব যদি নাথাকে তেনে ক্ষেত্ৰত আপোনাৰ লাষ্ট নেম নিশ্চয় আছে তে সেই ক্ষেত্ৰত আপুনি লাষ্ট নেমটো এন্টাৰ কৰিব তো লাষ্ট নেম এন্টাৰ কৰি দিছে আপুনি দেখা পাইছে ফাদাৰ্স নেম এইটো বক্সত আপোনাৰ দেউতাকৰ নাম এন্টাৰ কৰিব তাৰ পিছত এইটো বক্সত আপোনাৰ বাকৰ নাম এন্টাৰ কৰিব তাৰ পিছত এইটো বক্সত আপোনাৰ ইমেইল আইডি এন্টাৰ কৰিব
তাৰপিছত দেখা পাইছে মোবাইল নাম্বাৰ, এইটো আপোনাৰ মোবাইল নাম্বাৰ এটা কৰিব। তাৰপিছত আপুনি ইয়াৰ পৰা আপোনাৰ ডেট অফ বাৰ্থটো সিলেক্ট কৰি ল'ব। তো ডেট অফ বাৰ্থটো সিলেক্ট কৰি লোৱাৰ পিছত এটা দেখা পাইছে জেন্ডাৰ, আপুনি এটো ক্লিক কৰিব। এটো ক্লিক কৰি দিয়াৰ পিছত মেল ফিমেল ট্ৰান্সজেন্ডাৰ, অৰ্থাৎ মেল হলে মেল দিব, ফিমেল হলে ফিমেল দিব, ট্ৰান্সজেন্ডাৰ হলে ট্ৰান্সজেন্ডাৰ দিব। ওকে, স্ক্ৰল ডাউন কৰিব। ডাউন কৰাৰ পিছত ৰিলিজনস আপুনি এটো ক্লিক কৰিব। এটো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ কোনটো ৰিলিজনস হয়, মুসলিম হলে মুসলিম দিব, সৰি ইসলাম হলে ইসলাম দিব, জৈন হলে জৈন দিব, হিন্দু হলে হিন্দু দিব, অৰ্থাৎ আপোনাৰ কোনটো ৰিলিজনস হয় সেইটো সিলেক্ট কৰি ল'ব। তো এটো সিলেক্ট কৰি লোৱাৰ পিছত নেক্সট অপশনটো আহিছে নেশনালিটি, যদি ইন্ডিয়ান, আমি যেহেতু ইন্ডিয়ান হয় আপোনাৰ ইন্ডিয়ানটো সিলেক্ট কৰি ল'ব। তাৰপিছত দেখা পাইছে ষ্টুডেন্ট ক্যাটেগৰি, আপুনি এটো ক্লিক কৰিব। এটো ক্লিক কৰি দিয়াৰ পিছত যদি আপুনি জেনাৰেল ক্যাটেগৰি হয় তেনে ক্ষেত্ৰত জেনাৰেলটো সিলেক্ট কৰি ল'ব, আৰু যদি ওবিসি বা ওবিসি সেইটো হলে সেইটো সিলেক্ট কৰি ল'ব, এসসি হলে এসসি ল'ব। তো আপোনাৰ কোনটো ক্যাটেগৰি হয় আপুনি সিলেক্ট কৰিব। লোৱাৰ পিছত এটা আমি দেখা পাইছে পার্মানেন্ট স্টেট অফ ডোমিসাইল। সো আপুনি পার্মানেন্ট স্টেট অফ ডোমিসাইল আপুনি ক্লিক কৰিব। এটো ক্লিক কৰি দিয়াৰ পিছত যেহেতু আমি অসমৰ হয় সেইকাৰণে আমি আসামটো সিলেক্ট কৰি লৈছো, আৰু যদি আপুনি বাহিৰৰ হয় তেনে ক্ষেত্ৰত আপুনি আদাৰ্সটো সিলেক্ট কৰি ল'ব। লোৱাৰ পিছত আপোনাৰ ষ্টেটৰ নামটো এটা মেনচুজ কৰি দিব। এটা অসমৰ হয় সেইকাৰণে অসমটো সিলেক্ট কৰি লৈছো। তো লোৱাৰ পিছত এটা আমি দেখা পাইছে এড্ৰেছ ডিটেইলছ। তো এইটো বক্সত আপোনাৰ ভিলেজৰ নাম এন্টাৰ কৰিব, আপোনাৰ যেটো গাঁও বা টাউন সেইটো এন্টাৰ কৰিব। তাৰ পিছত আপুনি দেখা পাইছে ডিস্ট্ৰিক্ট, আপোনাৰ যেটো ডিস্ট্ৰিক্ট হয় ডিস্ট্ৰিক্ট এন্টাৰ কৰিব। তাৰ যেটো বক্সত আপোনাৰ ষ্টেটটো এন্টাৰ কৰিব, তাৰ যেটো বক্সত আপুনি পিন কোডটো এন্টাৰ কৰিব। তাৰ পিছত এন্টাৰ কৰি দিয়াৰ পিছত যদিহে আৰু এটা বস্তু আপোনালোকক সুধি আছে, আৰ ইউ অলৰেডি ৰেজিষ্টাৰ্ড ইন গুৱাহাটী ইউনিভাৰ্চিটি, যেহেতু আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটি প্ৰথম যদি আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব গৈ আছে তেনে ক্ষেত্ৰত আপুনি এতে ক্লিক কৰিব। এটি ক্লিক কৰি দিয়াৰ পিছত আপুনি নো কৰিব। সো আপুনি সিম্পলি এটো নো কৰিব। ওকে, যেহেতু আমাৰ আগতে গুৱাহাটী ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেচন হোৱা নাছিলে বা ৰেজিষ্ট্ৰেচন নাম্বাৰ নাই, সো তাৰ কাৰণে আমি কি কৰিম, নো কৰিব লাগিব। ইয়াৰ পিছত আপুনি কি কৰিব, গোটেইখিনি বস্তু আপোনালোকে ভালদৰে চাই ল'ব। হোৱাৰ পিছত আপুনি কি কৰিব, গোটেইখিনি বস্তু ফিল আপ কৰি লৈছে, আপুনি সেভ পাৰ্সোনাল ডিটেইলছত ক্লিক কৰিব। তো এতিয়া আপোনালোকে দেখা পাইছে ওপৰত লিখা আহিছে সেভ বুলি, আপুনি জাস্ট ওকে বাটনত ক্লিক কৰিব। তো যেতিয়া আপুনি ওকে বাটনত ক্লিক কৰিব এতিয়া আপুনি দেখা পাইছে ৰেজিষ্ট্ৰেচন ডিটেইলছ। সো আপুনি কারেন্ট সেশনটো সিলেক্ট কৰি ল'ব লাগিব। তাৰ কাৰণে দেখা পাইছে সিলেক্ট ইয়াৰ, আপুনি এতে ক্লিক কৰিব। এতে ক্লিক কৰি দিয়াৰ পিছত 2020 to 23 যেটো আছে এটো সিলেক্ট কৰি ল'ব। লোৱাৰ পিছত ইনষ্টিটিউট টাইপ আপুনি এতে ক্লিক কৰিব। এতে ক্লিক কৰি দিয়াৰ পিছত যদি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিত অধ্যয়ন কৰি আছে তেনে ক্ষেত্ৰত জিও ডিপাৰ্টমেন্ট যেটো আছে এটো সিলেক্ট কৰি ল'ব। আৰু যদি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিত এফিলিয়েটেড যিটো কলেজ আছে সেটাতে যদি আপুনি ষ্টাডি কৰি আছে তেনে ক্ষেত্ৰত যেটো আমাৰ আছে এফিলিয়েটেড কলেজ, আপুনি এটো সিলেক্ট কৰি ল'ব। যেহেতু মই গুৱাহাটী ইউনিভাৰ্চিটিত অধ্যয়ন কৰা নাই সেইকাৰণে মই এফিলিয়েটেড যেটো কলেজ আছে মই এটো সিলেক্ট কৰি লৈছো। তাৰ পিছত এটা আমি দেখা পাইছে ইনষ্টিটিউট নেম, আপুনি এতে ক্লিক কৰিব। এতে ক্লিক কৰি দিয়াৰ পিছত গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত যিমান কলেজ আছে গোটেইকেইটা কলেজ এটা লিষ্ট আহি গৈছে। ইয়াৰ পৰা আপুনি কোনটো কলেজত এডমিশনছ লৈছে সেই কলেজৰ নাম আপোনালোকে এতে আপোনালোকে সার্চ কৰিব পাৰে বা আপোনালোকে মেনুৱেলি কিন্তু আপোনালোকে ইয়াৰ পৰা ওলাব পাৰে। ওকে, মই সার্চ কৰি দিছো। এটা মই জাস্ট মই অভয়পুৰী কলেজটো মই সিলেক্ট কৰিছো। দেখা পাইছে সিলেক্ট ডিগ্ৰী, আপুনি এতে ক্লিক কৰিব। এটি ক্লিক কৰি দিয়াৰ পিছত আপুনি কোনটো ডিগ্ৰীত আপুনি এডমিশনছ লৈছে, বিভাগৰ হলে বিভাগৰখিনি সিলেক্ট কৰি ল'ব। তাৰপিছত বিএ হলে বিএ আপুনি কোনটোত লৈছে আপুনি সেই হিচাপে আপোনাৰ সিলেক্ট কৰি ল'ব। আৰু এটা বস্তু আপোনালোকক মই কৈ দিওঁ, যিসকলে জেনাৰেল কেণ্ডিডেট হয় অৰ্থাৎ যিসকলে জেনাৰেল কোৰ্সত এডমিশনছ লৈছে তেওঁলোকে যদি আপুনি বিএত এডমিশন লৈছে তেনে ক্ষেত্ৰত বিএ ৰেগুলাৰ বুলি পাব যিসকলে জেনাৰেল ষ্টুডেন্টছ হয়। আৰু যদি আপুনি বিএ মেজৰত এডমিশনছ লৈছে তেনে ক্ষেত্ৰত আপুনি বিএ মেজৰ এছএমএছ যেটো আছে সেইটো সিলেক্ট কৰি ল'ব, বা ইকোনমিক্সত কিছুমানে লৈছে মেজৰ তেওঁলোকে এনেকে সিলেক্ট কৰি ল'ব। কিন্তু যিসকলে জেনাৰেল কোৰ্সৰ হয় তেওঁলোকে বিএ ৰেগুলাৰ বা বিকম ৰেগুলাৰ বা বিএসসি ৰেগুলাৰ এনেকে লিখা থাকিব, আপোনালোকে সেইটো সিলেক্ট কৰি ল'ব। লোৱাৰ পিছত এটা আমি দেখা পাইছে সিলেক্ট এডমিশনছ ইয়াৰ বা সেমিষ্টাৰ, আপুনি এতে ক্লিক কৰিব। এতে ক্লিক কৰি দিয়াৰ পিছত আপুনি প্ৰথমটোই ৰাখিব অৰ্থাৎ 1টোই ৰাখিব যেহেতু ফাৰ্স্ট সেমিষ্টাৰ এডমিশনছ লৈছে। এটা আমি দেখা পাইছে প্ৰিভিয়াস এক্সাম বোৰ্ড বা ইউনিভাৰ্সিটি ফ্ৰম আসাম। সো আপুনি এটা ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এটা আপুনি কি কৰিব লাগিব, আপুনি ইয়েস কৰিব লাগিব। যেহেতু আমি অসমৰ পৰা পাস কৰিছো, আৰু যদি আপোনালোকে অসমৰ পৰা পাস কৰা নাছিলে অৰ্থাৎ আপোনাৰ আগৰ বোৰ্ডটো অসমৰ পৰা আপুনি নাছিলে তেনে ক্ষেত্ৰত আপুনি নো কৰিব লাগিব। যেহেতু মই অসমৰ পৰা পাস কৰিছো সেইকাৰণে মই ইয়েস কৰিছো। আপোনালোকে গোটেইখিনি বস্তু ফিল আপ কৰি লোৱাৰ পিছত আপুনি সেভ ৰেজিষ্ট্ৰেচন ডিটেইলছ আপুনি এতে ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ পিছত এটা আপুনি দেখা পাইছে সেভড, আপুনি ওকে বাটনত ক্লিক কৰিব। তো যেতিয়া আপুনি ওকে বাটনত ক্লিক কৰিব এতিয়া আপুনি এডুকেশনাল ডিটেইলছ আপুনি ফিল আপ কৰিব লাগিব। তাৰ কাৰণে দেখা পাইছে এডুকেশনাল কোৱালিফিকেশন, আপুনি এতে ক্লিক কৰিব। এতে ক্লিক কৰি দিয়াৰ পিছত এইচএছ বা 12 ডিটেইলছ খিনি ফিল আপ কৰিব লাগিব যেহেতু। সো আপোনালোকে এটো সিলেক্ট কৰি ল'ব। সিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপোনালোকৰ সুধি আছে বোৰ্ড বা ইউনিভাৰ্সিটি, যেহেতু বোৰ্ড হয় তো মই যেটো বোৰ্ডৰ পৰা পাস কৰিছো আসাম হায়াৰ সেকেন্ডাৰী এডুকেশন কাউন্সিল, তো এটো মই এন্টাৰ কৰিছো। এন্টাৰ কৰি দিয়াৰ পিছত ইয়াৰ অফ পাসিং আপুনি কোনটো ইয়াৰত পাস কৰিছে সেইটো সিলেক্ট কৰি ল'ব লাগিব। ওকে, তো সিলেক্ট কৰি লৈছো।
সিলেক্ট কৰি লোৱাৰ পিছত আপুনি দেখা পাইছে গ্ৰেড বা ডিভিজনস আপুনি কি ডিভিজনস পাইছে সেইটো আপুনি এতে এন্টাৰ কৰিব তো যদি আপুনি ফাৰ্স্ট ডিভিজন পাইছে তেনে ক্ষেত্ৰত আপুনি ফাৰ্স্ট ডিভিজনস টু এন্টাৰ কৰিব এন্টাৰ কৰি দিয়াৰ পিছত আপুনি নেক্সট দেখা পাই আছে পাৰ্চেন্টেজ সো আপুনি পাৰ্চেন্টেজ কিমান পাৰ্চেন্টেজ পাইছে সেই পাৰ্চেন্টেজটো আপুনি এতে মেনশন কৰিব উল্লেখ কৰি দিয়াৰ পিছত এটা আপুনি কি কৰিব লাগিব গটেখিনি বস্তু আপোনালোকে ফিল আপ কৰি লোৱাৰ পিছত আপুনি সেভ বাটনত ক্লিক কৰিব গটেখিনি বস্তু আপোনালোকে ফিল আপ কৰি লোৱাৰ পিছত এতিয়া আপুনি সেভ বাটনত যেতিয়া ক্লিক কৰিব এতিয়া আপুনি নেক্সট বাটনত ক্লিক কৰিব লাগিব তো যেতিয়া আপুনি নেক্সট বাটনত ক্লিক কৰিব এতিয়া আপোনালোকক খুজি আছে আপলোড ফটো আপোনাৰ এক কপি ফটো আপলোড কৰিব লাগিব তাৰপিছত আপুনি দেখা পাই আছে আপলোড আদাৰ ফাইল এটা আপোনালোকে ক্লিক কৰিব এটি ক্লিক কৰি দিয়াৰ পিছত এটা আপুনি দেখা পাইছে টেন্ট এডমিট কাৰ্ড এনি আদাৰ গভ ডকুমেন্ট ফৰ এজ গ্ৰুপ এটা আপোনালোকে মই আপোনালোকক ৰিকমেন্ড কৰিম আপোনালোকে ক্লাছ 10 ৰ যেটো এডমিট কাৰ্ড আছে সেই এডমিট কাৰ্ডটো সিলেক্ট কৰি লব যে সিলেক্ট কৰি লোৱাৰ পিছত এটো বক্সত আপোনালোকৰ এজ গ্ৰুপটো আপলোড কৰিব এটো বস্তু সিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপোনালোকে ফাইলটো আপোনালোকে আপলোড কৰিব লাগিব তো আপলোড কৰাৰ কাৰণে আপুনি কি কৰিব লাগিব চয়েস ফাইলত ক্লিক কৰিব চয়েস ফাইলত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াৰ পৰা আপুনি কি কৰিব লাগিব আপুনি ফাইলটো সিলেক্ট কৰি ল'ব লাগিব ওকে তো ফাইলটো সিলেক্ট কৰি লোৱাৰ পিছত আপুনি আপলোডত ক্লিক কৰিব তো যেতিয়া আপুনি আপলোডত ক্লিক কৰিব অকনমান ওয়েট কৰিব যেতিয়া আপুনি আপলোড কৰিব এটা আপুনি দেখা পাইছে প্লিজ আপলোড পিডিএফ ফাইল সো মই এটা ভুল হৈছে এটা আপোনালোকে পিডিএফ ফাইল আপলোড কৰিব লাগিব এটা আপোনালোকে পিডিএফ ফাইল যেটো আপোনালোকে মেট্ৰিকৰ যেটো দুই আপোনালোকে এডমিট কাৰ্ড দিছে তেনে ক্ষেত্ৰত আপোনালোকে পিডিএফ কৰি আপোনালোকে আপলোড কৰিব লাগিব আৰু পিডিএফ খনৰ সাইজ এটা আপোনালোকে 1 MB বেছি নহয় হেতু বস্তু লক্ষ্য কৰিব তো মই দুটা বস্তু মই আপলোড কৰি আছো তাৰপিছত এটা আপুনি দেখা পাইছে তাৰ আগতে আপোনালোকে চাই লওক এটা আপলোড ফটো আপোনাৰ ফটো এটা জেপিজি আকাৰত আপলোড কৰিব লাগিব তো মই ফটোটো আপলোড কৰি আছো তাৰ কাৰণে চয়েস ফাইলত ক্লিক কৰিব চয়েস ফাইলত ক্লিক কৰি দিয়াৰ পিছত মই ফটোটো আপলোড কৰি আছো তো আপলোডত ক্লিক কৰিব তো আপলোডত ক্লিক কৰি দিয়াৰ পিছত এটা আপুনি দেখা পাইছে আপলোডেড আপুনি অকমানত ক্লিক কৰিব মোৰ ফটো আপলোড হৈ গৈছে যদি আপুনি চাব বিচাৰে তেনে ক্ষেত্ৰত আপলোডত ক্লিক কৰিব তারপর আপুনি ফটোটো চাব পাৰিব এতিয়া মই কি কৰিম মই ক্লাস 10 ৰ যেটো এডমিট কাৰ্ড আছে সেই এডমিট কাৰ্ডটো মই আপলোড কৰি আছো তাৰ কাৰণে চয়েস ফাইলত ক্লিক কৰিব দুটা অৱস্থা মই আপলোড কৰি লৈছো এতিয়া আপুনি কি কৰিব ওকে বাটনত ক্লিক কৰিব তো ওকে বাটনত ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপুনি দেখা পাই আছে ক্লাস 10 ডকুমেন্ট অর এনি আদাৰ তো মোৰ আপলোড হৈ গৈছে আপুনি ইয়াৰ পৰা চাব পাৰিব যিখিনি ডকুমেন্টস আপুনি আপলোড কৰিছে চাব পাৰিব যিখিনি হওক মই আপলোড কৰিছো জাস্ট টু ডেমো ভিডিও হয় তো এটা আপুনি আপলোড কৰি লোৱাৰ পিছত আপোনালোকে কিন্তু ভালদৰে চাই লব আপোনালোকে মিস্টেক নকৰিব এটা আপলোড কৰি দিয়াৰ পিছত আপুনি নেক্সট বাটনত ক্লিক কৰিব তো যেতিয়া আপুনি নেক্সট বাটনত ক্লিক কৰিব এতিয়া আপোনালোকে পেপাৰ সিলেক্ট কৰি ল'ব লাগিব অৰ্থাৎ আপোনালোকৰ যি পেপাৰ হয় যি পেপাৰ আপোনালোকে লৈছে সেই পেপাৰ কেইটা আপুনি সিলেক্ট কৰি ল'ব লাগিব প্ৰথমে আপুনি দেখা পাইছে কোৰ পেপাৰ অনাৰ্স এছামিজ অৰ্থাৎ যেটো মই এছামিজ সিলেক্ট কৰিছিলো বিএ এছামিজটো মই সিলেক্ট কৰিছিলো তাৰ কাৰণে কোৰ পেপাৰ আপুনি কোনটো লৈছে সেইটো আপুনি এডত ক্লিক কৰিব তো এডত ক্লিক কৰি দিয়াৰ পিছত এটা আপুনি দেখা পাইছে এজি পেপাৰস এছামিজ অনাৰ্স জাস্ট মই এটা ডেমো ভিডিও হিচাপে আপোনালোকক মই এটা লৈছো কিন্তু মোৰ আসলতে মই অলৰেডি গ্ৰেজুৱেচন কমপ্লিট কৰিছো তো মই নাইদৰে মই এটো যেটো সিবিএসএস ৰ কোৰ্স হয় মই সাবজেক্ট কি আছে মই হেতু ভালদৰে মই নাজানো জাস্ট আপোনালোকক মই অনলাইন প্ৰসেসটো হে দেখাই আছো ওকে তো প্ৰথমে আপোনালোকে কি কৰিব লাগিব যেটো আপোনালোকৰ মেজৰৰ আপোনালোকে নিশ্চয় জানে যে আপোনালোকৰ মেজৰৰ যেটো এছামিজ কোৰ পেপাৰ যেটো লৈছে আপুনি হেতু আপুনি এডত ক্লিক কৰিব ওকে হেতু আপুনি ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব লোৱাৰ পিছত এটা আপুনি দেখা পাইছে এজি পেপাৰস এছামিজ অনাৰ্স প্লিজ সিলেক্ট ওয়ান পেপাৰ ফ্ৰম বিলো তো ইয়াৰ পৰা আপোনালোকে যিকোনো এটা আপুনি সিলেক্ট কৰি ল'ব লাগিব এই লিষ্ট আছে লিষ্টৰ পৰা এটা সিলেক্ট কৰি ল'ব লাগিব ওকে তো সিলেক্ট কৰি লোৱাৰ পিছত এটা আপুনি কি কৰিব লাগিব তাৰ পিছত আপুনি স্ক্ৰল ডাউন কৰিব ডাউন কৰাৰ পিছত এটা আপুনি দেখা পাইছে এই পেপাৰ এছামিজ অনাৰ্স প্লিজ সিলেক্ট ওয়ান অৰ্থাৎ আপোনালোকে ইয়াৰ পৰা এটা সিলেক্ট কৰিব লাগিব কোৰ পেপাৰ হিচাপে তাৰ পিছত ইয়াৰ পৰা এটা সিলেক্ট কৰি ল'ব লাগিব তাৰ স্ক্ৰল ডাউন কৰিব ডাউন কৰাৰ পিছত আপুনি দেখা পাইছে এই পেপাৰস এছামিজ অনাৰ্স প্লিজ সিলেক্ট ইয়াৰ পৰা আপুনি এটা সিলেক্ট কৰি ল'ব লাগিব ওকে তো মই জাস্ট আপোনাক দেখুৱাৰ কাৰণে মই এটাকে সিলেক্ট কৰি লৈছো আপোনালোকে পেপাৰবোৰ কিন্তু আপোনালোকে ভালদৰে সিলেক্ট কৰি ল'ব যদি ভুল হয় তেনে কিন্তু পিছত কিন্তু আপোনালোকৰ প্ৰবলেম হৈ যাব পেপাৰবোৰ সিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপুনি কি কৰিব নেক্সট বাটনত ক্লিক কৰিব তো যেতিয়া আপুনি নেক্সট বাটনত ক্লিক কৰিব আপোনাৰ সন্মুখত আপোনাৰ যিখিনি ডিটেইলছ আপুনি ফিল আপ কৰিছিলে গোটেইখিনি ডিটেইলছ কিন্তু আপোনালোকৰ সন্মুখত এনেকৈ প্ৰিভিউ শ্ব' কৰিব এটা আপুনি যি ডিটেইলছ আপোনালোকে ফিল আপ কৰিছে গোটেইখিনি বস্তু আপোনালোকে ভালদৰে চাই ল'ব তো এটা আপুনি দেখা পাই আছে তো আপোনাৰ নামটো এনেকৈ কেনেকৈ আপোনাৰ সকলো গোটেইখিনি বস্তু আপোনালোকৰ শ্ব' কৰি আছে ইয়াতে তো ভালদৰে বস্তুখিনি চাই ল'ব স্ক্ৰল ডাউন কৰিব ডাউন কৰাৰ পিছত আপোনাৰ যি ডিটেইলছ আপুনি ফিল আপ কৰিছিলে গোটেইখিনি ডিটেইলছ আপুনি এইটো শ্ব' কৰি আছে আপুনি জাস্ট যদি গোটেইখিনি বস্তু আপোনাৰ ঠিকে আছে তেনে ক্ষেত্ৰত আপুনি কি কৰিব লাগিব জাস্ট আপুনি সাবমিট বাটনত ক্লিক কৰিব তো যেতিয়া আপুনি সাবমিট বাটনত ক্লিক কৰিব আপুনি লগে এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ পাই যাব তো এটি হৈছে আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ তো আপোনাৰ এইখিনি আছিলে সম্পূৰ্ণখিনি প্ৰসেস আপোনালোকৰ ৰেজিষ্ট্ৰেচন কৰাৰ এতিয়া আপোনালোকে কলেজত আপোনালোকে পেমেন্টস কৰিব লাগিব যেটো এক্সামৰ ফৰ্ম যেটো ফিজ হয়
সেই ফিজটো আপোনালোকৰ কলেজৰ পৰা কালেক্ট কৰিব আপোনালোকে অনলাইন কালেক্ট কৰা চিষ্টেম হোৱা নাই দিয়া নাই তেওঁলোকে তো আপোনালোক কলেজত পেমেণ্টছ কৰিব লাগিব তো এইখিনি আছিলে ইনফৰমেশ্যনছ বা আপোনালোকক এইখিনি আছিলে দেখাবলগীয়া আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' পোৱাৰ বাবে তো ৰাখিছোঁ কাৰণে বাই